লুৰিণজ্যোতি গগৈৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত। ডিব্ৰুগড়ৰ খনিকৰত লুৰিণজ্যোতি গগৈৰ কনভয় দুৰ্ঘটনাত পতিত হয়। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰা বাগৰি সোমাল খালত। দুৰ্ঘটনাত আহত হয় 5 জনকৈ লোক। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় কাকুতি উপাধিৰ এজন দলীয় কৰ্মী। এখন চাইকেল আৰোহীক বচাবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই বাহনখনে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় চাইকেল আৰোহীজন। আহতসকল ক্ৰমে কিৰণ কাকতি, মৃদুল বৰা, স্বাধীন হাজৰিকা আৰু অংকুৰ হাজৰিকা। সংকটজনক অৱস্থাত থকা কিৰণ কাকতি EVMৰ দলীয়ভাৱে তদাৰকৰ দায়িত্বত আছিল। আহত দুজনক অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰাৰ বিপৰীতে আন 3জনক ব্যক্তিগত নাৰ্ছিংহোম ব্ৰহ্মপুত্ৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে। মই কিছু আগত আছিলোঁ আমাৰ পিছৰ গাড়ীখন, যিখনত আমাৰ দেহৰক্ষী আছিলে আৰু কেইবাগৰাকী ব্যক্তি আছিলে। তেওঁলোকে এগৰাকী চাইকেল আৰোহী বিপৰীত দিশৰ পৰা আহি সোমাই দিওঁতে তেওঁক বচাবৰ চেষ্টা কৰোঁতে আচলতে ডিভাইডাৰত লাগি উফৰি দুৰ্ঘটনাত পতিত হয়, নলাত পৰি যায়। এতিয়া কিছু আঘাতপ্ৰাপ্ত হৈছে, এগৰাকী অকণমান মূৰত আঘাতপ্ৰাপ্ত হৈছে আৰু যিগৰাকী চাইকেল আৰোহী তেওঁও কিছু হাতত দুখ পাইছে আৰু অকণমান তেওঁৰ হেড ইঞ্জুৰি হৈছে নাই এইটো আচলতে চিটি স্কেনৰ পাছতহে আচলতে সকলো গম পোৱা যাব। কিন্তু এতিয়ালৈকে চিন্তাৰ কোনো কাৰণ নাই, ডক্টৰে সেই কথা গম আমাক জনাইছে আৰু চিটি স্কেন অহাৰ পাছতে সকলো ধৰণৰ যাৱতীয় ব্যৱস্থা ইতিমধ্যে অসম চিকিৎসা মহাবিদ্যালয়ৰ সকলো জ্যেষ্ঠ চিকিৎসক আহি ইতিমধ্যে চিকিৎসা তেওঁলোকে আৰম্ভ কৰিছে। গতিকে সমগ্ৰ অসমবাসী ৰাইজক এটা কথা জনাইছোঁ যে চিন্তাৰ কোনো কাৰণ নাই আৰু যিসকল কিছু আঘাতপ্ৰাপ্ত হৈছে তেওঁলোক খুব সোনকালে আঘাতমুক্ত হ'ব।